ছাৰ ধেমাজি যাব লাগে আমি। অ মানুহ মৰিলে মাই গড, কি মজা মজা, বাপৰে। আজি পাহাৰৰ ওপৰত আছোঁ, চাপক্ষণ গোটেই নদী এখন দেখি আছোঁ, আল্টিমেট ভিউ গাইজ, একদম পুৰা পাহাৰৰ মাজত মানে ধোঁৱা ধোঁৱা ওলাই। হেল্ল' গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল কংকুচ মটৰ ব্লগ। আজি অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনালোঁ গাইজ। আৰু বহুত দিনৰ পৰা কৈছোঁ যে লং ৰাইড যাম, লং ৰাইড যাম, আৰু গাইজ সেইটো দিন আজি পাই গ'ল আৰু মই লং ৰাইডৰ কাৰণে পূৰা ৰেডি হৈ ওলাই আছোঁ। আৰু আপোনালোকৰ কাৰণে মানে ধুনীয়া ধুনীয়া কণ্টেণ্ট দিবলৈ মই সদায় কষ্ট কৰি আছোঁ আৰু আপোনালোকে সদায় ছাপৰ্ট কৰি যাব গাইজ। আৰু চেনেলটোত যোনে যোনে নতুনকৈ আহিছে ছাবস্ক্ৰাইব কৰিব গাইজ, আৰু অতি সোনকালে মানে মোৰ চেনেলটো 2K ছাবস্ক্ৰাইব কৰি, 3K ছাবস্ক্ৰাইব কৰি, এনেকৈ কৰি কৰি 10K মান ছাবস্ক্ৰাইব কৰি দিয়ক গাইজ। আৰু ভিডিঅ'বিলাক সকলোৰে লগত শ্বেয়াৰ কৰক। আৰু মই আজি মানে এনেকুৱা এটা জেগালৈ গৈছোঁ যোনটো জেগা মানে মই আজিলৈকে যোৱা নাছিলোঁ, আৰু আপোনালোকেও হয়তো আজি প্ৰথমবাৰ দেখিব পাব মোৰ চেনেলটোত। আৰু গাইজ ভিডিঅ'টো শেষলৈকে বনি থাকক, আৰু এতিয়া লগ পাম মটৰ ব্লগিঙত। আৰু আজি আমি গৈ আছোঁ লিকাবালি, আৰু মই সদায় কওঁ যে লং ৰাইড কৰিম বুলি সেইটো কাৰণে। আৰু ইয়াৰ আগৰ ব্লগটো মই গৈছিলোঁ ইণ্ডিপেণ্ডেন্স ডে আৰু মানে স্বাধীনতা দিৱসৰ দিনা গৈছিলোঁ কোনফালে বগীবিললৈ, আৰু সেই তাৰপিছতে আজি আকৌ আহিছোঁ আমি লিকাবালি। চ' গাইজ এতিয়া আমি গৈ আছোঁ চিলাপথাৰ ছাইডলৈ, আৰু চিলাপথাৰ গৈ পেলাই আমি যাম লিকাবালি ঘাট। আৰু বতৰটো চাওকচোন কি ডাৱৰীয়া ডাৱৰীয়া কৰি আছে, মানে সেইটো কাৰণে ভাল লাগিছে আজি ৰাইডটো কৰি পেলাই। আৰু মই নেচাৰেল বিউটি এইবিলাক খুব ভাল পাওঁতো, সেইটো কাৰণে লিকাবালি মানে নেচাৰেল বিউটি হয়। চ' গাইজ এতিয়া আমি পালোহি চিলাপথাৰ ধেমাজিৰ পৰা, আৰু এইফালে আমাৰ ৰাইডত আজি বা দাদাহঁতেও জইন কৰিছে, গোটেইকেইজনে আমি 4 আহিছোঁ। আপোনালোকৰ কাৰণে মানে ধুনীয়া ধুনীয়া কণ্টেণ্ট আনিবলৈ ইমান কষ্ট কৰি আছোঁ দিনটো, মানে এটা দিনত মানে 4-5 ব্লগ বনাওঁ আপোনালোকৰ কাৰণে। চ' সদায় ছাপোৰ্ট কৰিব গাইজ। এইখনে হ'ল চিলাপথাৰ মেইন টাউন, আৰু চিলাপথাৰ মেইন টাউনত পাইছোঁহি আমি জাষ্ট। এইফালে আমাৰ দাদা আৰু বা গৈ আছে, পূৰা মজা আছে 100-50। চ' গাইজ এইফালে আগফালে মানে গছজোপা চাওকচোন কি মজা লাগিছে, ৱাও, গছজোপা মানে কিবা একদম বেলেগ এটা লুক দিছে, মানে ৰাস্তাটো কি হাই ফাই ৰাস্তা। আৰু এইফালে পাত চাওকচোন গছজোপা কি ধুনীয়া লাগিছে, বা এনেকুৱা গছ এজোপা আমাৰ ঘৰতো ৰুব লাগিব দেই। আৰু এতিয়া আমি গোটেইকেইজনে ট্ৰেইনৰ ট্ৰেকটো ক্ৰছ কৰিলোঁ, আৰু ক্ৰছ কৰি পেলাই ধুনীয়াকৈ গৈ আছোঁ লিকাবালি। গাছ মানে বতৰটো ধাৰাসাৰ বৰষুণ দিব, গাছ মানে বতৰটো কি ধুনীয়া কৰি আছে, অলপ পিছত চাগে বৰষুণ দিব, বৰষুণ বুলি দেখাই আছিলে আজি। আৰু গাছ এতিয়া একদম আমি আহি আহি পূৰা চিলাপথাৰ টাউনৰ ইটো মূৰেদি পাইছোঁহি, আৰু গাড়ী ঘোঁৰাবিলাক ইয়াত আজি বহুত কম। ছাৰ ঠিক আছে, থেংক ইউ থেংক ইউ। মই মানে ভাবিছিলোঁ ধৰিব নেকি বুলি, সেইটো কাৰণে ভাইটিটোক নমাই দিছিলোঁ। এইফালে আমি পালোহি লিকাবালি ওচৰ। চ' গাইজ মানে লিকাবালি আহিছিলোঁ, আৰু লিকাবালিটো একেই ঘটনা, আজি 3 ল'ৰা মৰিলে বুলি কৈছে চুনিয়াটো, সেইটো কাৰণে ইয়াতো চেকপোষ্ট লগাই দিলে লগে লগে। আৰু RCখনত ল'ৰা দুটা গৈছিলে, বাপৰে, কম ৰাইডাৰ নে ইৰা, পুলিচকেইজনে আগতে ৰখালে নৰখিলেই, পলাই গ'লেই, পলাই গ'ল। আকৌ আগত মানে আৰ্মি 2 ৰৈ আছে, মানে এইফালে এজন এইফালে এজন, 2 মানে একদম কাটি কুটি গৈ মানে পূৰা পলালে মানে। আৰু গাইজ এইফালে একদম ভিউটো চাওকচোন কি আল্টিমেট ভিউ আহিছে, মা কচম, মজা লাগে মানে চিলাপথাৰ এই ৰাস্তাটো, এনেকুৱা নেচাৰেল ঠাইত মানে গৈ মানে খুবেই আনন্দ লাগে, মানে সেইটো কাৰণে মই এইবিলাক ঠাই ঘূৰিবলৈ বহুত মানে বিচাৰি ফুৰোঁ আৰু আজি আহিছোঁ সেইটো কাৰণে। আৰু গাইজ এতিয়া টাইমটো হৈ গ'ল 3:30, আৰু 3:30 আমি এতিয়া গৈ আছোঁ লিকাবালি। অ' মাই গড, ৰাস্তাবিলাক চাওকচোন কি ধুনীয়া, আৰু বতৰটো মানে একেবাৰে মানে চেঞ্জ কৰি দিলে। আগবেলাটো আছিলে এনেকুৱা ডাঙৰ ৰ'দ, তাৰপিছত জেগাই জেগাই বৰষুণ দিছিলে, আৰু এতিয়া দেখিছোঁ মানে ইয়াত আহি পেলাই একদম মানে বতৰটো কোলা মোলা কৰিলে একেবাৰে, আৰু বৰষুণে দিব চাগে ইয়াত, কি হ'ব তাকে ভাবি আছোঁ। গাছ মানে বহুত ডাঙৰ ডাঙৰ বৰষুণৰ টোপাল পৰিলে, এতিয়া আমি ক'ত যাম কি কৰিম, লিকাবালি আহিছিলোঁ, এতিয়া দোকানত ক'ৰবাত ৰৈ দিব লাগিব চাগে, কি কৰিম আৰু উপায় নাই।
আগফালে পাহাড়খন চেক কৰক গাইস, আগফালে পাহাড়খন চেক কৰক, কি মজা আল্টিমেট ভিউ আহিছে। আৰু মানে বৰষুণ দি আছে, পাহাৰখন মানে প্ৰায় লুকাই যাব, এতিয়া বতৰটো খুব ভাল হ'লে ভাল হ'ল হয়। আৰু গাইস মানে মোৰ চেনেলটো সোনকালে 2K ছাবস্ক্রাইব কৰি দিয়া, তাৰপিছত 3K কৰাই দিয়া আপোনালোকৰ মানে যিমান বন্ধু বান্ধৱী আইতা সকলোৰে লগত শ্বেয়াৰ কৰিবলৈ মোৰ চেনেলটো অতি সোনকালে মানে 3K ছাবস্ক্রাইব কৰাই দিয়া গাইস। চ' গাইস এইফালে লিকাবালি আৰ্মি কেম্প, এইটো গাইস এইফালে আৰ্মি কেম্প পাই গ'লোহি লিকাবালি। আৰু আৰ্মি কেম্প চাওক কি ধুনীয়াকৈ মাটি দিয়া আছে, ওখ ওখকৈ বান্ধৰি, তাৰ ভিতৰত মানে আৰ্মিবিলাক আছে। আৰু সেইটো কাৰণে আজি আমি ইমান ধুনীয়াকৈ ঘূৰি ফুৰিবলৈ পাৰিছোঁ মানে আৰ্মিবিলাকৰ কাৰণে। আৰু আৰ্মিবিলাকৰ কাৰণে মানে চেলুট দিছোঁ আৰু সকলোৱে, আৰু সকলোৱে জয় হিন্দ আৰু ভাৰত মাতা কি বুলি কৈ পেলাই লাইক এটা কৰি দিব। আৰু গাছ পাহাৰখন কি মজাকৈ ওলাই আছে, ৱাও, পাহাৰৰ একেবাৰে ওচৰত পালোহি আমি, একদম পাহাৰখন কি ধুনীয়াকৈ দেখি আছোঁ খালী চকুৰে। কিন্তু হ'ল বৰষুণটো দি আছে অলপ অলপ, সেইটো কাৰণে মানে পাহাৰখন মানে ইমানকৈ ভালকৈ জিলিকি উঠা নাই বুলি ক'ব লাগিব মানে। আৰু জীৱনত মানে প্ৰথম ইণ্টাৰভিউ দিব আহিছিলোঁ পুলিচৰ, আৰু ইয়াত দিছিলোঁ এইখনত, এতিয়া মনত আছে মানে। পাছ কৰিছিলোঁ কিন্তু অলপমান নাম্বাৰ কমিলে, সেইটো কাৰণেহে ৰিটেনটো দিবলৈ নাপালোঁ মানে। আৰু গাড়ী ভিৰ চাওকচোন কি কি মানে, ৰাস্তাও বেয়া চাগে ইয়াত, বহুত বেয়া ৰাস্তা, ইছ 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 ইছ, ৰাস্তা ইমান বেয়া। মই 2019 মানে 20 আহিছিলোঁ, অঁ 20 আহিছিলোঁ চাগে, মানে 20 ওচৰতে, তেতিয়া এনেকুৱা ৰাস্তা বেয়া হৈছিলে, আজিলৈকে এনেকুৱা বেয়া নাই, ইমান বনাই দিব নোৱাৰে নে। আকৌ পুলিচ থানা আছে চাওক এইখন লিকাবালি, আৰু এই ৰাস্তাডোখৰ একেটাই হৈ আছে মানে আগৰ নিচিনাই। 3 বছৰ দিন লাগে নেকি এইটো এনেকৈ ভাল কৰোঁতে, আজি 23 পালেহি, 24 পাবহি হ'ল, এই একেটা অৱস্থাই দেখি আছোঁ মানে। অহ অহ অফ ৰোডিং খাটৰা মানে, জীৱনত মানে জীয়াই থকা জীৱনত এনেকুৱা ধুনীয়া ধুনীয়া ঠাই ঘূৰিব লাগে। আপোনালোকে আহিব কেতিয়াবা যদি ক'ৰবাৰ দূৰৰ পৰা যদি চাই আছে মানে। আৰু এইটো হ'ল লিকাবালি বুলি কয় ধেমাজি চিলাপথাৰ চাইডৰ পৰা আহিব পাৰিব আপুনি। আৰু মোৰ ভিডিঅ'টো চাই আপোনালোকে হয়তো ৰাস্তাবিলাক চিনি পাব পাৰে, ধুনীয়াকৈ আহিব গাইছ। মানে একদম পাহাৰৰ ওপৰত অফ ৰোডিং কৰি আছোঁ এতিয়া, আমি পাহাৰৰ একেবাৰে ওপৰত গৈ আছোঁ মানে। আৰু গাইছ এইফালে চাওক পাহাৰখনৰ ভিউ আল্টিমেট লাগিছে, ৱাহ ৱাহ ৱাহ, এইফালে গোটেই ফুল ৰুই থৈ দিছে চাওকচোন পকা দি। গাইছ মানে বৰষুণ দি আছে ইয়াত, পাহাৰৰ ওপৰত কি হ'ব এনেকৈ, অ' মাই গড, কি মজা মজা, বাপ ৰে, আল্টিমেট ভিউ বুলি কৈছোঁ নহয়। আপুনি ইয়াত আহিলে মানে যাবলৈ মন নাযাব মানে, একদম চাওকচোন মাটি খহি আছে, এইফালে লেণ্ডশ্লাইড হয় চাগে ইয়াত, সেইটো কাৰণে পকা বাউণ্ডেৰী দি থৈ দিছে এইফালেদি। আৰু এতিয়া আমি মানে পাহাৰৰ ওপৰত ৰাইড কৰি আছোঁ গাইজ, মানে কি বুলি ক'ম আৰু, অনুভৱটো আপোনালোকে বুজিছে হয়তো মানে, ইমান ধুনীয়া মানে প্ৰাকৃতিক দৃশ্যবিলাক আহি মানে কি বুলি ক'ম আৰু, মনটো মানে বহুত ফূৰ্তি, বহুত বহুত মানে ভাল লাগে মানে গাইজ। এইবিলাক মই এতিয়া যোনটো ৰাস্তাত মানে ৰাইড কৰি আছোঁ, এইটো হ'ল পাহাৰৰ একেবাৰে ওপৰৰ ৰাস্তা। আৰু ইয়াত অলপ সময় আগত মানে বহুত ডাঙৰকৈ বৰষুণ দিছিলে চাওকচোন, গোটেই ৰাস্তাবিলাক তিতি আছে মানে, অ' ডেঞ্জাৰেছ ৰাস্তা দেই গাইজ। আৰু এনেকুৱা ঠাইবিলাক ফুৰিব লাগে মানে, তেতিয়াহে মনটো বহুত ফূৰ্তি লাগিব। আমি যেতিয়া সৰু আছিলোঁ মানে চাইছিলোঁ মানে এনেকৈ পাহাৰবিলাক, মা কচম বোলো, অ' পাহাৰবিলাক এনেকুৱা তেনেকুৱা মানে চাওঁ, খুব চাওঁ। আজি পাহাৰৰ ওপৰত আছোঁ চাওক, এইখন গোটেই নদী এখন দেখি আছোঁ, অ' মাই গড, এতিয়া কি বঢ়িয়া জেগা, বাপ ৰে, আহি একদম মানে আজি এনেকুৱা শান্তি আৰু খুব ভাল লাগিছে কৈছোঁ নহয়, বহুত ফূৰ্তি লাগিছে মানে ইয়ালৈ আহি পেলাই। অ' আগফালে চাওক গাইজ, আল্টিমেট ভিউ গাইজ, একদম পুৰা পাহাৰৰ মাজত মানে ধোঁৱা ধোঁৱা ওলাই আছে মানে পাহাৰৰ ওপৰত গাইজ। এই ভিউটো চাওক মানে কি মজা ভিউ, আহ আহ আহ, এই ভিউটোৰ কাৰণে আমি ইয়াত আহিছিলোঁ মানে। ভিউটো চেক কৰক একবাৰ, কিমান মজা ভিউ কৈছে ন, ৱাও, আল্টিমেট ভিউ মানে। এই ভিউটোৰ কাৰণে আমি একদম পুৰা ধেমাজিৰ পৰা লিকাবালি আহিলোঁ আজি। আৰু কোনে লৈ আনিছিলে, বা আৰু দাদাই লৈ আনিছে, থেংক ইউ দেই এনেকুৱা ধুনীয়া জেগাত অনাৰ কাৰণে। গাছ মানে একদম পুৰা কেমেৰাত এনেকৈ লগাই থৈছোঁ মানে হেলমেটত, আৰু হেলমেটত লগাই পেলাই এনেকৈ ভিডিঅ' কৰি আছোঁ। আৰু আহি পেলাই কি মজা লাগিছে কৈছে ন, ৱাও, কি বঢ়িয়া জেগা পিছফালে মানে, আপোনালোকক আৰু একবাৰ দেখাইছোঁ, আৰু আগফালে দেখাই দিছোঁ চাওক, অ'এমজি কি মজা জেগা দেই।
I'm going to go to the airport.